আজিৰ পৰা অৰ্থাৎ আজি যিহেতু বন্ধ অহা কাইলৈৰ পৰা এটা নতুন ধৰণৰ পুলিচিং আমি এনভিচেজ কৰিছোঁ, চিন্তা কৰিছোঁ, অলপ পুলিচৰ গিয়াৰটো চেঞ্জ কৰি অলপ এইটো ফেচিলিটেটিভ ভূমিকাটোত বেছি হ'ব। কিন্তু আগৰ যিটো ভূমিকা, এনফৰ্চিং ভূমিকা, লকডাউন এনফৰ্চমেণ্ট, সেই ভূমিকাওটো অব্যাহত থাকিব। গতিকে আমাৰ এতিয়া মানে যিখিনি চৰকাৰে সিদ্ধান্ত লৈছে এক্সেম্পশ্যন কৰিবৰ কাৰণে, সেই কেটাগৰিবিলাকক ফেচিলিটেট কৰাটো আমাৰ কৰ্তব্য। কিন্তু সেই এক্সেম্পশ্যনছবিলাকৰ সুবিধা লৈ অন্য কোনোবাই এই লকডাউনটো ভংগ কৰিবলৈ আগবাঢ়ি আহিলে তেওঁলোকৰ ক্ষেত্ৰত পুলিচ কঠোৰ হ'ব। আজি এই ডাইৰেক্ট টেলিকাষ্টটো মই আমাৰ পুলিচৰ লোকসকলকো চাবলৈ নিৰ্দেশ দিছোঁ, তেওঁলোকেও থানাই থানাই এইটো চাইছে। গতিকে এই মেছেজটো সকলোলৈকে মই যাব বুলি আশা কৰিছোঁ। প্ৰথম কথা হ'ল ষ্ট্ৰিক্ট এনফৰ্চমেণ্ট অফ দ্য নেশ্যনেল ডাইৰেক্টিভছ। নেশ্যনেল ডাইৰেক্টিভ যিটো দিয়া হৈছে সেইকেইটাৰ লগত কোনো ধৰণৰ আপোচ নহ'ব। এইকেইটা লকডাউন এনফৰ্চমেণ্ট আৰু কোভিড-19 নিয়ন্ত্ৰণৰ কাৰণে অতিকৈ গুৰুত্বপূৰ্ণ বুলি চৰকাৰে বিবেচনা কৰিছে। সেইকেইটা হ'ল মাস্ক পিন্ধা, মুখত কভাৰটো লগোৱা, যিকোনো পাব্লিক প্লেচেছৰ ইনচাৰ্জ যিসকল থাকে, ৱৰ্ক প্লেচৰ ইনচাৰ্জ যিসকল থাকে, ট্ৰান্সপৰ্টৰ যিসকল ইনচাৰ্জ থাকে, তেওঁলোকৰ কৰ্তব্য হ'ব এতিয়া যিখিনি এক্সেম্পটেড কেটেগৰিজ আছে, সমুদায় এক্সেম্পটেড কেটেগৰিজৰ যিজন ইনচাৰ্জ থাকে তেওঁলোকৰ কৰ্তব্য এই নেশ্যনেল ডাইৰেক্টিভৰ যিটো গাইডলাইনছৰ নেশ্যনেল ডাইৰেক্টিভছ, তাৰ মৰ্মে তেওঁলোক দায়িত্বশীল হ'ব যিটো জেগাতে তেওঁ কৰ্মখিনি ৰূপায়ণ কৰিব সেই জেগাতে ছ'চিয়েল ডিষ্টেন্সিং কৰিবৰ কাৰণে তেওঁ দায়বদ্ধ থাকিব। অৰ্থাৎ আমাৰ চৰকাৰী বিষয়াসকল বা যিকোনো ধৰণৰ এচেঞ্চিয়েল গুডছ এণ্ড ছাৰ্ভিচেছ যিসকলে ডিষ্ট্ৰিবিউট কৰিব, কিবা লোন কিবা বেনিফিচিয়াৰীক কিবা বিতৰণ কৰিব, এনেকুৱা যিখিনি সংশ্লিষ্ট কৰ্তৃপক্ষ, তেওঁলোকৰ কৰ্তব্য হ'ব তেওঁলোকে ছ'চিয়েল ডিষ্টেন্সিংটো তাতে এৰেঞ্জ কৰিব। অৰ্থাৎ ফিছফেডে যদি মাছৰ এটা বজাৰ সাজু কৰে, ফিছফেডৰ অফিচিয়েল দায়ী থাকিব তাত ছ'চিয়েল ডিষ্টেন্সিং কৰিবৰ কাৰণে। কিন্তু আৰু তেওঁলোকে সুবিধাৰ কাৰণে স্থানীয় পুলিচক খবৰটো দিলে আমাৰ সুবিধা হয়, আমিও যাতে তেওঁলোকক সহায় কৰিব পাৰোঁ। বিশেষকৈ এই ক্ষেত্ৰত DCসকলৰো অপৰিসীম ভূমিকা আছে, বিশেষকৈ গাঁওবুঢ়াসকলে হওক, VDP হওক, নেহেৰু যুৱ কেন্দ্ৰ, NSS ইত্যাদি ভলণ্টিয়াৰ্ছসকলক আমি নিয়োগ কৰিছোঁ। চৰকাৰেও ইতিমধ্যে মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ নিৰ্দেশত আমাক 5,000 অতিৰিক্ত হোমগাৰ্ড দিছে। আমি এনে জেগাত তেওঁলোকক আমি মোতায়ন কৰিম আৰু আমি সদাশয় ৰাইজকো অনুৰোধ কৰিম, ছ'চিয়েল ডিষ্টেন্সিংটো যদি তেখেতলোকে নিজৰ দায়িত্ব বুলি নলৈ ক'ৰবাত ডাঙৰকৈ গ্ৰাউডিং কৰে, একগোট হয়, তেতিয়াহ'লে তেওঁলোক কিন্তু অকণমান পুলিচৰ ৰোষত পৰিব পাৰে আৰু সেইটো হ'লে তেওঁলোকৰো অপকাৰ হ'ব। কোনেও 5 মানুহ গোট খাবলৈ নিদিব একেটা জেগাতে। বিয়া বাৰু আৰু অন্ত্যেষ্টিক্ৰিয়া ইত্যাদি কামখিনি স্থানীয় প্ৰশাসনে ৰেগুলেট কৰা মতে হ'ব। পাব্লিক প্লেচত থুই পেলোৱাটো এটা গুৰুতৰ অপৰাধ হিচাপে গণ্য কৰা হ'ব আৰু ষ্ট্ৰিক্ট বেন অন লিকা, গুটকা, টবেকো এটচেট্ৰা, এইকেইটাত বেন লগোৱা হৈছে। এতিয়া তাৰোপৰি যেতিয়া মানুহ ঘূৰিব বিশেষ কামত, ইমাৰ্জেঞ্চি কামত, চিকিৎসাৰ কথা লৈ পেলাই, তেতিয়াহ'লে
এখন মটৰচাইকেল বা দুচকীয়া জাহাজ বাহনত কেৱল এজনহে উঠিব পাৰিব, অৰ্থাৎ পিলিয়ন ৰাইডিং বেণ্ড। চাৰিচকীয়া গাড়ীটো ড্ৰাইভাৰজনৰ উপৰিও কেৱল এজন ব্যক্তিয়ে তাত ভ্ৰমণ কৰিব পাৰিব, তাকো কিবা ইমাৰ্জেঞ্চি কামত, কিবা অত্যাৱশ্যকীয় কামত ওলাই আহিব পাৰিব যদিহে এইটো ফ'ল' কৰে। এতিয়া কথা হ'ল, এইটো কৰিছেনে নাই কৰা নে মিছাকৈ কৈ পেলাই, বহুত প্ৰৱণতা দেখিছোঁ আমি যোৱাটো পিৰিয়ডৰ লকডাউনত, বহুতে মিছা মাতে, আখৈ মাতে, আৰু গতিকে আমাৰ পুলিচে অলপ চেকিং কৰিব কাৰণে বাধ্য, কাৰণ চেকিং কৰিলেহে গম পাম আমি কোনটো সঁচা কোনটো মিছা। সেইকাৰণে মই সমুদায় এক্সেম্পটেড কেটেগৰিজৰ যিমানখিনি বিষয়ববীয়া কৰ্মী সকলোৱে মোক সুধি আছে, বহুতে মোক হোৱাটছআপ কৰি আছে বা আমাৰ হেল্পলাইনত বাৰম্বাৰ সুধি আছে, তেওঁলোকৰ জ্ঞাতাৰ্থে কওঁ, আমাক এখন পৰিচয় পত্ৰ লাগে। পাছ যদি ইতিমধ্যে ইছ্যু কৰা হৈছে 3 মে'লৈকে, সেইখন ফাইন, ঠিকে আছে, কিন্তু যাৰ পাছ নাই তেওঁলোকে ভয় কৰিব নালাগে। তেওঁলোকে সংশ্লিষ্ট কৰ্তৃপক্ষৰ দ্বাৰা তেওঁলোকক বিতৰণ কৰা এখন পৰিচয় পত্ৰ, আইডেণ্টিটি কাৰ্ড পুলিচৰ আগত প্ৰডিউচ কৰিলে তেওঁক যাবলৈ দিয়া হ'ব। যদি পৰিচয় পত্ৰও নাই, তেতিয়াহ'লে তেওঁক যিজনে নিয়োগ কৰিছে, যিটো সংগঠনে, যিটো অৰ্গেনাইজেশ্যনে নিয়োগ কৰিছে, তেওঁলোকৰ পৰা এটা অথৰাইজেশ্যন চিঠি হ'লেও হ'ব। যদিহে পেট্ৰল ডিপু ৱৰ্কাৰ, ফৰ এক্সাম্পল পেট্ৰল ডিপু কৰ্মী বা কোনোবা গেলামালৰ দোকানীৰ কৰ্মী, তেওঁক যদি দোকানীজনীয়ে লিখি দিলেও হ'ব যে এজন মই আমুক এড্ৰেছৰ, আমুকজন দোকানখনৰ, দোকান নম্বৰ ইমানৰ, তেওঁ মোৰ কৰ্মী, বাছ সেইখন পৰিচয় হ'লেও হ'ব। খালি আমাক এখন পৰিচয় লাগিব, পৰিচয়বিহীন লোকে কিন্তু অসুবিধা পাব পাৰে। গতিকে আমি ভেহিকল চেকিং কৰিম, আৰু লগতে এই এছেঞ্চিয়েল গুডছৰ ট্ৰাকবিলাকত কেৱল ড্ৰাইভাৰ আৰু এজন কৰ্মী তেওঁলোকক এলাউ কৰা হ'ব। আমাৰ যোৱাটো লকডাউনৰ প্ৰক্ৰিয়াত আমি লক্ষ্য কৰিছিলোঁ, বহুতে মনে মনে মানুহ ট্ৰেন্সপৰ্ট কৰিবৰ কাৰণে চেষ্টা কৰিছে, বহুত জেগাত ধৰা পৰিছে, আনকি দুটামান উদাহৰণ এম্বুলেঞ্চতো সেইটো কৰাটো আমি পাইছোঁ। গতিকে আমি সেইকাৰণে চেকিং কৰিবলৈ বাধ্য, তেওঁলোকে যাতে অন্যায় নকৰে, কাৰণ ইয়াৰ সুবিধা লৈ অন্যায় কৰিলে দেশখনৰ প্ৰতি অন্যায় কৰা হ'ব। সেইকাৰণে আমি চেকিং কৰিম, আৰু সদাশয় সকলোকে যাক এলাউ কৰা হ'ব তেওঁলোকৰ পৰিচয় পত্ৰখনৰ ওপৰত বিশেষভাৱে গুৰুত্ব দিলে ভাল হ'ব। আমাৰ পুলিচৰ লোকসকলৰ কাৰণে মই দহাই দহাই কৈছোঁ, মই কালি ভাইচ ভিডিঅ' কনফাৰেন্স কৰিছোঁ এছ পিসকলৰ লগত বেছ দীঘলীয়াকৈ। তেওঁলোকক স্পষ্টকৈ কোৱা হৈছে, যদিহে স্বাস্থ্যৰ লগত জড়িত, স্বাস্থ্য বিভাগৰ কৰ্মৰ লগত জড়িত কোনো ব্যক্তি কেতিয়াবা অনাহক ক'ৰবাত পুলিচৰ মানে নহ'বলগীয়া কিবা ৰোষত পৰিবলগীয়া হয়, তেতিয়াহ'লে সেই সংশ্লিষ্ট পুলিচৰ ব্যক্তিজন দায়ী হ'ব আৰু তেওঁৰ বিৰুদ্ধে ডিপাৰ্টমেণ্টেল একশ্যন লোৱা হ'ব। জিৰ' টলাৰেঞ্চ অন এনি কাইণ্ড অফ অফেন্সিভ এক্টিভিটি এগেইনষ্ট হেল্থ ৱৰ্কাৰ, পাৰ্চন কানেক্টেড উইথ হেল্থ, কাৰণ তেখেতলোক আমাৰ কাৰণে এই মুহূৰ্তত তেখেতলোকৰ ছাৰ্ভিচটো অতিকৈ আৱশ্যক। এই ক্ষেত্ৰত মই ক্লিয়াৰ কৰি দিওঁ, বিশেষকৈ গাড়ীত উঠি যোৱাৰ ক্ষেত্ৰত, কোনোবা নাৰ্ছৰ মুভমেণ্টৰ ক্ষেত্ৰত, তেওঁ যদি দুচকীয়া গাড়ীটো যাবলগীয়া হৈছে আমি তেখেতক এলাউ কৰিম। নাৰ্ছগৰাকীয়ে নিজে মটৰচাইকেল স্কুটাৰ চলাব নাজানে, তেওঁক যদি কোনোবাই ড্ৰপ কৰিবলৈ আহিছে তেতিয়া আমি কিছুমান ছুটি এই ক্ষেত্ৰত আমি গ্ৰহণযোগ্য বুলি বিবেচনা কৰিম। তাৰোপৰি আমাৰ পুলিচৰ যিখিনি হিউমেনিটেৰিয়ান আমাৰ কাম চলি আছে, সেই সমুদায় কাম আমাৰ অব্যাহত থাকিব, আমাৰ সেইখিনি চলি থাকিব। ছিনিয়ৰ চিটিজেনছৰ কাৰণে আমাৰ যিকেইটা হেল্পলাইন নম্বৰছ, তাত আমাৰ পুলিচে যথেষ্টখিনি কৰি আছে, সকলোকে যিখিনি আৱশ্যক হৈছে সকলোকে দৰৱ পাতি ঘৰে ঘৰে যোগান দি আছে, আৰু
ইতিমধ্যে 75,000 ফ্যামিলিক আমার বেনিফিটেড হয়েছে। ইন্ডিভিজুয়াল ব্যক্তি আমার হিসাব মতে 2,00,000 ব্যক্তিক খুব সহায় করে দিয়া হয়েছে। 3,000তকৈ বেশি জীব জন্তুক আমি সহায় করাইছো বিভিন্ন ধরনের। 5,00,000 কেজি অফ ফুড মেটেরিয়েলস ইনক্লুডিং রাইস ডাল এডিবল অয়েল ভেজিটেবলস এন্ড ফ্রুটস এইবিলাকক ডেলিভারি করা হয়েছে। অসম পুলিশের COVID-19 হেল্পলাইন নাম্বারত এতিয়ালৈকে অসমৰ ভিতৰৰ পৰা 2,207টা ধৰণৰ বিভিন্ন ধৰণৰ হেল্প কৰা হৈছে। অসমৰ বাহিৰত 28,452 জন তেওঁলোকক কিবা কিবি আপদ বিপদ হৈছে, আমাৰ পুলিচৰ জৰিয়তে সেই নিজৰ স্থানীয় জেগাত অসমৰ বাহিৰত তেওঁলোকক বিভিন্ন ধৰণৰ সহায় কৰা হৈছে। আমাৰ মেণ্টেল হেল্থ হেল্পলাইনত ইতিমধ্যে প্ৰায় 250 টেলিফোন কলস আহিছে। আমাৰ টেলিকাউন্সেলিং চলি আছে বিভিন্ন অসমৰ প্ৰান্তৰ পৰা, আৰু কণ্টেক্ট ট্ৰেচিঙৰ কাৰণে আমাৰ যিটো টীম, বিশেষকৈ পজিটিভ কেছবিলাকৰ যিখিনি কণ্টেক্ট ট্ৰেচিং, এই ক্ষেত্ৰত আমাৰ হেল্থ ডিপাৰ্টমেণ্টৰ সহায় হোৱাকৈ আমিও আমাৰ ববিয়াকৈ কৰি আছোঁ। ছ'চিয়েল মিডিয়াৰ পোষ্টখিনি আমি বহুত 735টাতকৈ বেছি আমি অফেন্সিভ পোষ্ট ডিলিট করাইছো। আমি 45 জন ব্যক্তিক এরেস্ট করছো, কাউন্সেলিং করা হয়েছে প্রায় 200 জন ব্যক্তিক, আর 85টা কেস রেজিস্টার করা হয়েছে সমুদায়। সম্প্রতি মই পুনশ্চ কওঁ, এইটো লকডাউন শিথিলকরণ নহয়, এয়া হল এয়া কোনো লকডাউন শিথিলকরণ নহয়, এয়া হল কেবল সামাজিক অর্থনৈতিক কাঠামোটো শক্তিশালী রূপত রাখি থবর কারণে সরকারে করা এটা ব্যবস্থা। লকডাউনের যিখিনি নিয়ম চলি আছে সেইখিনি নিয়ম চলি থাকিব। আমি সরকারে বান্ধি দিয়া সংশ্লিষ্ট কর্তৃপক্ষর সেই নিয়মখিনিক আমি আগবঢ়াম হয়, কিন্তু যিখিনি আমি ৰেণ্ডম চেকিংত আমাৰ যিকেইজন ব্যক্তি দেখা যাব যে তেওঁলোকে ভালদৰে পালন কৰা নাই, তেওঁলোকৰ বিৰুদ্ধে আমি বিশেষকৈ চৰকাৰে বান্ধি দিয়া নিয়মকেইটাৰ উপৰিও আমি CID-ৰ জৰিয়তে এটা গৱেষণা কৰি আমি সিদ্ধান্ত লৈছোঁ, মুখ নঢকাৰ কাৰণে, মাস্ক নিপিন্ধাৰ কাৰণে, যদিও আমাৰ DM এক্ট, ডিজাষ্টাৰ মেনেজমেণ্ট এক্টত মতে আমি কেছ ল'ব পাৰোঁ, 188ত কেছ ল'ব পাৰোঁ, আমি কেৱল তাতে ক্ষান্ত নাথাকি আমি 200 IPC 269/270 ছেকশ্যনৰ আধাৰতো আমি তেওঁলোকৰ বিৰুদ্ধে কেছ ল'ম। 269 আৰু 270ত কোৱা আছে, নেগলিজেণ্ট এক্ট লাইকলি টু স্প্ৰেড ইনফেকশ্যন অফ ডিজিজ ডেঞ্জাৰাছ টু লাইফ, আৰু এইটো শাস্তি হ'ল 6 মাহৰ ইম্প্ৰিজনমেণ্ট উইথ ফাইন আৰু উইথ বোথ। আৰু এটা ছেকশ্যন হ'ল 270 IPC মেলিগনেণ্ট এক্ট লাইকলি টু স্প্ৰেড ইনফেকশ্যন অফ ডিজিজ ডেঞ্জাৰাছ টু লাইফ, তাৰ মতে ইম্প্ৰিজনমেণ্ট আপ টু 2 ইয়াৰ্ছ অৰ উইথ ফাইন অৰ উইথ বোথ। এই দুইটা কগনিজিবল ছেকশ্যন পুলিচৰ কাৰণে। আমি কেৱল DM এক্টত কেছ লোৱাই নহয়, আমি পাব্লিকৰ জেগাত ছ'চিয়েল ডিষ্টেন্সিং যদি ফ'ল' নকৰে, মই সদাশয় ৰাইজক জনাই দিওঁ, তেওঁলোকৰ বিৰুদ্ধে আমি এই দুটা ছেকশ্যনত কেছ ল'ব পাৰিম। মই আকৌ কৈছোঁ সদাশয় ৰাইজৰ জ্ঞাতাৰ্থে, যদিহে ছ'চিয়েল ডিষ্টেন্সিং নৰ্ম নেমানি কিবা কথাত উবুৰি খাই ধৰে, এগাল মানুহ গোট খায়, আটাইবোৰ মানুহৰ এগেইনষ্টে এই ছেকশ্যনত আমি কেছ ল'ম। যদিহে ক'ৰবাত স্পিটিং কৰিলে, পিক পেলালে, GMC গুৱাহাটী GMCৰ এটা অৰ্ডাৰ উলিয়াইছে, ৰাজহুৱা স্থানত পেচাব কৰা বা থু পেলালে তেওঁলোকে 1,000 টকালৈ জৰিমনা কৰিব। এইবিলাকৰ উপৰিও আমি 269 আৰু 270ত কেছ ল'ম। তাৰোপৰি ষ্ট্ৰিক্ট বেন অন চেল অফ গুটকা টবেকো, তাত ৰিয়েলাইজেশ্যন অফ ফাইন পুলিচে কৰিব পাৰিব আণ্ডাৰ কটপা 2003, কটপা বুলি এক্ট এখন আছে। এনফৰ্চমেণ্ট অফ অৰ্ডাৰ ইছ্যুড বাই দ্য কমিশ্যনাৰ অফ ফুড ছেফটি, তাত আছে গভৰ্ণমেণ্ট অফ আসাম।
এক্সাইজ ডিপাৰ্টমেণ্টে স্পেচিয়েল ড্ৰাইভ লঞ্চিং কৰিব, প্ৰহিবিশ্যন অফ স্মকিং ইন এ পাব্লিক প্লেচ ফাইন আপ টু ৰুপিজ 200, প্ৰহিবিশ্যন অফ চেল অফ চিগাৰেটছ অৰ আদাৰ টবেকো প্ৰডাক্টছ টু এ পাৰ্চন বিলো এজ অফ 18 এণ্ড ইন এ পাৰ্টিকুলাৰ এৰিয়া ফাইন আপ টু 200, জুভেনাইল জাষ্টিছ এক্ট 2015 মতে পেনাল্টি ফৰ গিভিং ইনটক্সিকেটিং লিকাৰ অৰ নাৰ্কটিক ড্ৰাগ অৰ চাইক'ট্ৰপিক ছাবষ্টেঞ্চেছ টু এ চাইল্ড, এইটো ৰিগৰাছ ইম্প্ৰিজনমেণ্ট আপ টু 7 years এণ্ড ফাইন আপ টু ৰুপিজ 1 lakh. আৰু এই ক্ষেত্ৰত মই ৰাইজক কেয়াৰ ল'বলৈ অনুৰোধ কৰিলোঁ। পুলিচে কিন্তু এইবোৰক একশ্যন ল'ব আৰু এইবিলাকৰ উপৰিও 269 আৰু 270ৰ ওপৰত পুলিচে একশ্যন ল'ব। গতিকে অপ্ৰিয় কিবা এটালৈ যোৱাতকৈ মই সকলোকে পুনশ্চ অনুৰোধ কৰিছোঁ, অনাহক গাড়ীখন লৈ ওলাই নাহিব, আৰু যদিহে আপোনালোক এক্সেম্পটেড কেটেগৰী নহয় অনাহক গাড়ীখন লৈ ওলাই নাহিব, এক নম্বৰ কথা। দুই নম্বৰ কথা, অগত্যা ওলাই আহিবলগীয়া হ'লে যি মৰ্মে এলাউ কৰা হৈছে সেই মৰ্মে উলিয়াব, পুলিচৰ লগত ৰাস্তাত আহি কাজিয়াত লিপ্ত নহ'ব। আমি যোৱাকালিও বহুত গাড়ী ছিজ কৰিছোঁ, এতিয়ালৈকে 25,000তকৈ বেছি গাড়ী আমি ছিজ কৰিছোঁ। গতিকে আমি গাড়ীবোৰ ছিজ কৰিব লাগিব, আমি গাড়ীবোৰ কেনেকৈ থ'ম, আপোনালোকৰ মূল্যৱান সম্পত্তি অযথা অনাদৰ হৈ পেলাই পৰি থকাতকৈ আপোনালোকে সেইটোলৈ নাযাবই। আৰু বাকী এলাউ কৰা কেটেগৰীসকলৰ কৰ্মীবৃন্দ, চাকৰিয়ালসকল, মই সকলোকে অনুৰোধ কৰিছোঁ, এখন অথৰাইজেশ্যন কাগজ, পৰিচয় পত্ৰই হওক, আইডেণ্টিটি কাৰ্ডেই হওক, পাছেই হওক, কিবা এখন অনুগ্ৰহ কৰি লৈ আহিব, নহ'লে অসুবিধাত পৰিব পাৰে।